গুড ইভিনিং এভৰিৱান আপোনাক সকলোকে মোৰ এটা নতুন ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকৰ খবৰ নিশ্চয় ভালেই আমাৰো ভালেই বাৰু বৰ্তমান এতিয়া অসমত যি পৰিস্থিতি হৈ আছে বানৰ চব পিনে পানী আমাৰ পিনে পানী অহা নাছিলে প্ৰথম পানীটো অহা নাছিলে এতিয়া অকণমান পানী ছেকেণ্ড পানীটো এবাৰ অলপ আহিছে তো আজি অলপ ভাটিবেলাও গ'লোঁ পানী অলপ পিনে আহিছে চাবলৈ মানে আমাৰ ঘৰত পানী সোমোৱা নাই কিন্তু পথাৰবিলাকত চব পানী হৈ আছে বা খেতি বাতি কি হয় ঠিক নাই আৰু তো আপোনালোকক অকণমান দেখুৱাম বুলি ভাবিলোঁ সেইকাৰণে ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰি দিছোঁ আৰু আজি এতিয়া সন্ধিয়া বনাই লৈছোঁ মেগীখিনি বনাই লৈ এতিয়া খাই লওঁ আৰু আপোনালোকে ভিডিঅ'টো চাওক আৰু শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চাওক আৰু শেষলৈ চালেহে গম পাব ক'ত কি হৈ আছে তো ভিডিঅ'টো শেষলৈকে চাওক আৰু যদি লাষ্টলৈ চাই আকৌ এবাৰ কৈ দিছোঁ লাইক এটা কৰি দিব আৰু ঠিক আছে ভিডিঅ'টো শেষলৈকে চাই যাওক এই ফলটোৰ নাম বাৰু কোনোবাই জানেনে এই ফলটোৰ নাম মই কিন্তু ইমান ভালকৈ নাজানো কি বা ক'লে দোকানীটোৱে তো আজি নতুনকৈ আনিছোঁ খাবলৈ আজি ফাৰ্ষ্ট খাম কেনেকুৱা লাগে বাৰু কাটি দেখুৱাই আছোঁ এয়া কাটোতে এনেকুৱা হৈছে পূৰা বিটৰ নিচিনা লাল একেবাৰে খাবলৈ বাৰু মিঠাই লাগিছে কিন্তু কি বা নাম আছিলে কোনোবাই জানে যদি কমেণ্ট কৰি জনাবচোন কি নাম এই ফলটোৰ এয়া কুকিবই মই পানী চাবলৈ গৈ আছোঁ ৰাস্তাত আৰু গাড়ী মটৰ বহুত হুলস্থুল কাৰণে একো শুনা নাপায় সেইকাৰণে মই এনেকৈ ভইচ কৰি দিছোঁ